বন্যহস্ৰ উপদ্ৰৱত আতংকিত হৈ পৰিছে ৰাইজ। কঠিয়াতলী, কন্দলী, ননৈ, ৰাঙলু, গমাৰিয়াটিত বন্যহস্তি এইদৰে উপদ্ৰৱ চলাই গৈছে। হাতীৰ জাকে খাই তহিলং কৰিলে ধান, গছকে অনিষ্ট কৰিছে হাজাৰ হাজাৰ বিঘা ধান খেতি। বনাঞ্চলেৰে জনাঞ্চলত বিচৰণ কৰি ফুৰিছে বন্যহস্তিয়ে। হাতীৰ উপদ্ৰৱত বিনিদ্ৰজনে কটাবলগীয়া হৈছে গাঁওবাসীয়ে। পাঁচ বিঘামান খালে আপোনাৰ ফৰেষ্ট অফিচতো আমি দৰখাস্ত কৰিছোঁ, আকৌ জনাইছোঁ চৰকাৰক, মানে আমাক একো সহায় নকৰোঁ আৰু নাহেও নুসুধেও। তাৰপিছত আমি ফৰেষ্ট অফিচত গৈ গাঁওবুঢ়াক লৈ পেলাই আমি দৰখাস্ত কৰিলোঁগৈ। দৰখাস্ত কৰাৰ পিছত আজিলৈকে খবৰ নাই। আকৌ এইবছৰ এতিয়া দৰখাস্ত কৰিছোঁ, এতিয়ালৈকে চৰকাৰে একো হেৰিয়ে কৰা নাই। কৈছে এইটো ফৰেষ্ট অফিচত কৈছে যে চৰকাৰে দিলেহে দিম, আমি চৰকাৰে নিদিলে আমি ক'ৰবাত দিম, সিহঁতে তেনেকৈ কয়। দেখাইছে আপোনাৰ এইবাৰ খেতি বহুত নষ্ট কৰিলে। হয়, মোৰ পাঁচ বিঘামান একে চাফাই আৰু। কিমানমান হাতী আহে বাৰু? হাতী 150, 270, 80 এনেকৈ আহে, মানে ঘূৰাবও নোৱাৰোঁ, গোটেই ৰাইজেও ঘূৰাব নোৱাৰোঁ। মানুহলৈ খেদি যায়, মানুহলৈ আহি যায়, কি কৰিম এতিয়া, উপায়টোতো নাই আৰু। বন বিভাগ আহে নাই ক'বলৈ গ'লে আপোনালোকে হাতী মানে বন বিভাগ আহে নাহে? আহে, আহিলেও তেওঁলোকে একো নকয়, ফৰ্চ আহিলেও ৰাস্তাত ঘূৰে, মানে খেতিলৈ নাহে, ঘূৰি খায় কৈছে খাওক তেওঁলোকে, তেনেকৈহে কয়। গাঁৱলৈ নোসোমায় নেকি ফৰেষ্টৰ মানুহ? নোসোমায়, ৰাস্তা বাইপাছৰ ৰাস্তাত ঘূৰে, ঘূৰি লৈ পেলাই। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।